নমস্কাৰ মই সোনালী বহুত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ এবাৰ ব্ৰহ্মপুত্ৰৰ মাজত পুনৰ আৱদ্ধ হৈ পৰিছে ফেৰী ফেৰীখনত আছিল প্ৰায় 75 জনকৈ যাত্ৰী আৰু যাত্ৰীৰ মাজত এটা হাহাকাৰ লাগিছে বহু সময় ধৰি আৱদ্ধ হৈ আছে ফেৰী আৱদ্ধ হৈ আছে আৰু ব্ৰহ্মপুত্ৰৰ বালিচৰত লাগি আৱদ্ধ হৈ আছে দৃশ্য আমি এই মুহূৰ্তত লৈ আহিছোঁ ব্ৰহ্মপুত্ৰৰ মাজত পুনৰ আৱদ্ধ হৈ ৰৈছে ফেৰী দৃশ্যাংক দেখুৱাইছো প্ৰায় 75 জনকৈ যাত্ৰী গৈ আছিল আৰু যাত্ৰীৰ মাজত এতিয়া হাহাকাৰ লগা পৰিস্থিতি হৈছে দৃশ্যাংক আমি দেখুৱাই আছো কেনেধৰণৰ পৰিস্থিতিৰে বিৰাজ কৰিছে ব্ৰহ্মপুত্ৰৰ মাজত পুনৰ বালিচৰত লাগি ধৰিছে এখন ফেৰী ব্ৰহ্মপুত্ৰৰ বুকুত আৱদ্ধ হৈছে যাত্ৰীবাহী ফেৰী আৰু ফেৰীখনৰ নাম হৈছে এছ বি চন্দন এছ বি চন্দন নামৰ যাত্ৰীবাহী ফেৰীখন ব্ৰহ্মপুত্ৰৰ মাজত এতিয়া আৱদ্ধ হৈ পৰিছে বিয়লি 2:15 নিমাতীঘাটৰ পৰা কমলাবাৰী ঘাটলৈ আহি আছিল ফেৰীখন ব্ৰহ্মপুত্ৰৰ বালিচৰত লাগি কেনেকৈ আৱদ্ধ হৈ আছে ফেৰীখন সেই দৃশ্যাংশ আমি দেখুৱাই আছো এই মুহূৰ্তত আৰু ফেৰীখনত প্ৰায় 75 জনকৈ যাত্ৰী আছে লগতে 17খনকৈ মটৰচাইকেল আৰু 2খন চাৰিচকীয়া গাড়ীও আছে বুলি জানিব পৰা গৈছে যাত্ৰীৰ মাজত হাহাকাৰ লাগিছে আৰু কমলাবাৰী ঘাটৰ পৰা ফেৰীখন উঠাৰ বাবে বৈষ্ণৱী নামৰ ফেৰী ইতিমধ্যে যাত্ৰা কৰিছে বুলি জানিব পৰা গৈছে পুনৰবাৰ মাজুলীত ব্ৰহ্মপুত্ৰৰ মাজত আৱদ্ধ হৈ পৰিছে যাত্ৰীবাহী ফেৰী দৃশ্যাংশ দেখুৱাই আছো আৰু বিভিন্ন সময়ত আচলতে এনেকুৱা ধৰণৰ ঘটনা পোহৰলৈ অহা দেখিবলৈ পোৱা যায় যাত্ৰীবাহী ফেৰীৰ লগত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হয় আৰু পুনৰবাৰ বালিচৰত লাগি যাত্ৰীবাহী এখন ফেৰী কেনেকৈ আৱদ্ধ হৈ আছে এছ বি চন্দন নামৰ ফেৰীখন আৱদ্ধ হৈ আছে আৰু ফেৰীখনত থকা যাত্ৰীসকলক উদ্ধাৰ কৰিবৰ বাবে ইতিমধ্যে বৈষ্ণৱী নামৰ ফেৰীখনে যাত্ৰা কৰিছে বুলি জানিব পৰা গৈছে দুখনকৈ চাৰিচকীয়া বাহন আছে প্ৰায় 17খনকৈ মটৰচাইকেল আৰু 75জনকৈ যাত্ৰী আছিল এখন ফেৰীত আৰু ব্ৰহ্মপুত্ৰৰ বালিচৰত লাগি আৱদ্ধ হৈ পৰিছে ফেৰীখন প্ৰায় 2:15 নিমাতীঘাটৰ পৰা কমলাবাৰী ঘাটলৈ গৈ আছিল ফেৰীখন ব্ৰহ্মপুত্ৰৰ মাজত এতিয়া আৱদ্ধ হৈ আছে সেই দৃশ্যাংশ আমি দেখুৱাই আছো মুহূৰ্তত ব্ৰহ্মপুত্ৰৰ মাজত কেনেদৰে যাত্ৰীবাহী ফেৰী আৱদ্ধ হৈ আছে ব্ৰহ্মপুত্ৰৰ বুকুত আৱদ্ধ হৈ আছে এছ পি চন্দন নামৰ যাত্ৰীবাহী ফেৰীখন আৰু উদ্ধাৰ অভিযান অব্যাহত আছে ইতিমধ্যে কমলাবাৰী ঘাটৰ পৰা ফেৰীখন উদ্ধাৰৰ বাবে বৈষ্ণৱী নামৰ ফেৰী ইতিমধ্যে যাত্ৰা কৰিছে দৃশ্যাংশ দেখুৱাই আছো ফেৰীখনত প্ৰায় 75গৰাকী যাত্ৰীৰ লগতে 17খনকৈ মটৰচাইকেল আৰু 2খন চাৰিচকীয়া গাড়ী আছিল আৰু ব্ৰহ্মপুত্ৰৰ বালিচৰত লাগি কেনেধৰণে আৱদ্ধ হৈ ৰৈছে আমি দৃশ্যাংশ দেখুৱাই আছো মুহূৰ্তত নিমাতীঘাটৰ পৰা কমলাবাৰী ঘাটলৈ আহি থকা অৱস্থাতে এনেদৰে আৱদ্ধ হৈ থাকিবলগীয়া হৈছে যাত্ৰীবাহী ফেৰীখন বহু যাত্ৰী আছে আৰু যাত্ৰীসকলৰ মাজত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে দৃশ্য আমি দেখুৱাই আছো এই মুহূৰ্তত উদ্ধাৰৰ বাবে বৈষ্ণৱী নামৰ ফেৰীখনে ইতিমধ্যে যাত্ৰা কৰিছে না সময় পানীত পৰিব পাৰে না এইটো কাৰণে মানুহ নিব যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।